Hello guys, welcome back to my channel. Dkbijoy hello guys. Swagatam janaisu aru aji bishesh eta kamor karone Dibrugarh aisu aru rati poe jehetu ahilu aru rati poe mane ghorote blog to start koribo pora nohol eta batote mane Dibrugarh le jo aru Dibrugarh aru silapotra mane etu side silapotra pore eta Dibrugarh aru ekhini te roi bene mane apan rati poe ahilu je etu kono sada khai mile apnar bole eta dam aru চেকআপ কৰিবলগীয়া আছিল আৰু এই চেকআপটো কৰিব কাৰণে মানে আমি আহিছো ডিব্ৰুগড় আদিত্য মেডিকেল আৰু এই আদিত্য মেডিকেলত মানে আজি দেউতাক কৰো চেকআপটো কৰাব কাৰণে আহিছো একেবাৰে মানে স্পীড মানে একো কৰিবলৈ নাপালো মোটামুটি বিছনাৰ পৰা ডাইৰেক্ট আৰু শ্বৰ্ট পিন্ধিলো আৰু পুৰা দেউতাৰ লগত গাড়ীত উঠিলো আৰু গুচি আহিলো আৰু গতিকে এই সুযোগতে মই আপোনালোকক এই হস্পিটেলখনো অকণমান দেখাই লওঁ ইয়াতে মানে ডিব্ৰুগড়ত আহোঁতে হঠাৎ মানে ব্ৰোক লগ পাই গেলো অ নমস্কাৰ দেই মানে আজি মেডিকেলত আহিবলগীয়া আছে বহুত ডাঙৰ এটা এক্সিডেণ্ট হৈছিলে দাদা এজনৰ
আৰু মজিনদাক মোৰ ভিডিও চোৱা মানে প্ৰায় মানুহে জানেই ইয়াকো গপকে লগ পাই গলো দেউতাকৰ কিবা এটা মানে দেউতা পেটত অকণমান প্ৰব্লেম এটা হৈ আছে কাৰণে চেকআপ এটা কৰাবলৈ আহিলো তাকে তাকে ভালেই হ'ল আজি সেইকণ সুবিধা হোৱাৰ কাৰণে মানে ময়ো লগ পালো তাকে ভাল লাগিলে বাৰু বাকী এফালে এজন আছে খুব লাজ লাজ কৰি থাকে নেকি মানে যেতিয়া তেতিয়া খাই দিওঁ মানে ৱেইটটো কাৰণে বেছি বাঢ়ি গৈছে নেকি ভাল লাগিলে আৰু ইয়ালৈ আহি প্ৰকাশ দাক লগ পালোঁ বহুতে ভাল লাগিলে আৰু ভিডিঅ'টো যিহেতু বেছি দীঘলীয়া কৰি নাথাকোঁ আৰু এইটো চাইডে মানে দেউতাক মানে অকণমান দেখাবৰ কাৰণে আমি এতিয়া ভিতৰলৈ আহিছোঁ আৰু গতিকে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু সকলোলৈ পুনৰবাৰ ধন্যবাদ জনাই ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ বাই বাই।